হেল্ল' এভরিওয়ান, কি খবর আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে। মই বৰানী, মোৰ ইউটিউব চেনেল আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি ডাল কচু বনাবলৈ লৈছোঁ, ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ মইনো কেনেকৈ বনাওঁ। তেতিয়া বোলো ভিডিঅ'টো আৰম্ভ কৰোঁ কলম নকৰি। আমি সকলোৱে জানো যে ডালকচুৰ বহুত উপকাৰিতা আছে। তাৰ ভিতৰত ডালকচুত প্ৰচুৰ পৰিমাণে আইৰণ পোৱা যায়, সেইকাৰণে যিসকল লোক ৰক্তহীনতাত ভুগি আছে তেওঁলোকে কচু খাব লাগে। কচু আইৰণৰ কাৰণে ভাল। এতিয়া এনেকুৱা ডালকচু লৈছোঁ, এইবোৰ এনেকুৱা ডালকচু আপোনালোকে নিশ্চয় চিনি পায়। এই ডালকচুবোৰ এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ, এই দেখিছে। এতিয়া কচুখিনি 6-7 বাৰমান ধোৱাৰ পাছত কেৰাহীখন পাতি দিছোঁ, এই দেখিছে, আৰু ধুই ধোৱা কচুখিনি কেৰাহীত দি দিম। এতিয়া দি দিছোঁ পানী। পানী এই গিলাচটো জোখত সম্পূৰ্ণ 1 গিলাচ দিছোঁ। প্ৰথমবাৰ লোৱা কম হ'ল কাৰণে আকৌ এবাৰ দি দিছোঁগৈ। আৰু এতিয়া নিমখ দিম সোৱাদ অনুসৰি, এই দেখিছে নিমখ দিছোঁ, আৰু অকণমান হালধি দি দিম। এতিয়া কাটি থোৱা পিঁয়াজখিনি দি দিম। পিঁয়াজ ডাঙৰ চাইজৰ এটা কাটি থৈছিলোঁ, এই দেখিছে, পিঁয়াজখিনি দি দিম। লগতে জলকীয়া 4টা দিম, আৰু জলকীয়াখিনি আপোনালোকে ভাঙি ল'ব পাৰে যদি জ্বলা খাই ভাল পায়, আৰু জ্বলা হ'লে বেছি ভাল লাগে বাৰু, সেইকাৰণে আপোনালোকে ভাঙিয়ে ল'ব। মই ভাঙি লোৱা নাছিলোঁ, আপোনালোকে ভাঙি ল'ব। আনফালে অলপ পাতত দিও খাম বুলি ভাবিছোঁ, সেইকাৰণে কলপাত এখন কাটি আনিলোঁ, বাৰীতে আছে কলগছ, আৰু অকণমান গৰমাই দিছোঁ। এনেকুৱা হ'লে অকণমান বান্ধোতে মানে মেৰিয়াওঁতে ভালো হয়, লগতে যদি কিবা বীজাণু আছে তেন্তে মৰি যাব। আৰু কেৰাহী এখন পাতি দিছোঁ, ইয়াত দেখিছে কেৰাহী পাতিছোঁ, আৰু লগতে পাতত দিবৰ কাৰণে বস্তুবোৰ ৰেডি কৰিছোঁ। ইয়াত দেখিছে সৰু সৰু যিবোৰ পুলি, একদম ধুনীয়া কোমল পুলিবোৰ লৈছোঁ, আৰু সেইখিনি ধুই লৈছোঁ। ধুই মেলি এতিয়া কলপাতত দিছোঁ, আৰু লগত দিওঁ কণ বিলাহী আৰু নহৰু। এতিয়া টোপোলাটো ৰেডি হৈ গ'ল, মানে যিটো পাতত দিম সেয়া ৰেডি হ'ল। কেৰাহীও গৰম হ'ল, আৰু তেল অকণ দি দিছোঁ, আৰু তেল দিলে ভাল হয়, লাগি নধৰে। আৰু এয়া দেখিছে টোপোলাটো, সেই তেলতে দি দিম, আৰু গোটেই কেৰাহীখনৰ তলিটোত অকণমান তেলবোৰ বিয়পাই দিব লাগে, তেনেকৈ লৰাই দিব লাগে, তেতিয়া ভাল হয়। আৰু ঢাকি থৈ দিম। এতিয়া 30-40 মিনিটৰ ভিতৰত হৈ যাব লাগে। আৰু আনফালে বইল যিটো বনাইছিলোঁ সেয়াও প্ৰায় হৈছে আৰু সিজিছে, আৰু এয়া দেখিছে প্ৰায় সিজু সিজু হৈছে। এতিয়া যেতিয়া অলপ সিজা নিচিনা কৰিব তেতিয়া যিটো আদা আৰু নহৰু পেষ্ট বনাই থৈছিলোঁ সেইখিনি দি দিম ইয়াত, ইয়াত দেখিছে। বনাবলৈ বহুতেই ইজি, লগতে বহুত টেষ্টি আৰু হেল্ডি হয়। চ' এনেকৈ বনাই খাই চাব আপোনালোকে, আৰু আপোনালোকে যদি বনাই খাইছে তেন্তে প্লিজ কমেণ্ট কৰি জনাব কেনেকুৱা পাইছিলে। ইয়াত দেখিছে কি ধুনীয়া লাগিছে, প্ৰায় হৈছে আৰু। এতিয়া ইয়াতে মই 2টা জলকীয়া ভাঙি দিম যাতে জ্বলাটো ওলায়, অকণমান কমাই লৈছোঁ যাতে লাগি নধৰে, এই দেখিছে। আৰু ফ্লেভাৰটো ভাল আহিবৰ কাৰণে মই জালুক গুড়া অকণমান দি দিছোঁ, প্ৰায় 1 চামুচমান দিছোঁ। আনফালে যিটো পাতত দিছিলোঁ সেয়াও লুটিয়াই দিছোঁ, প্ৰায় 20 মিনিটমান হ'ল যিহেতু। যিটো বইল বনাইছিলোঁ সেয়া হৈ গ'ল, এনেকুৱা এটা ৰূপ পাইছে, দেখিছে বহুত ধুনীয়া হৈছে, চাটনি নিচিনাই হৈছে। এতিয়া তাতে নেমু অকণমান চেপি দিম,
দেখিছে নেমুটো ইম্পৰ্টেণ্ট হয়, তেতিয়া যদি অলপ খজুৱতি আছে সেই নেমুটোৱে মাৰি দিব, সেইকাৰণে নেমুটো ইম্পৰ্টেণ্ট। আৰু এয়া দেখিছে অকণমান ধনিয়া দি দিছোঁ, যদি আপোনালোকৰ ধনিয়া আছে তেতিয়াহ'লে ধনিয়া দি গাৰ্নিছ কৰি দিব। আনফালে যিটো পাতত দিছিলোঁ সেয়াও প্ৰায় হৈছে আৰু, এতিয়া উলিয়াম কেনেকুৱানো হৈছে আপোনালোকক দেখাম। বাও কি ধুনীয়া সিজিছে দেখিছা নাই কচুটো, এইখিনিয়ে প্লেটত উলিয়াম, পিটিকা বনামগৈ। কেনেকুৱা হৈছে বা? অপূর্ব হোৱা? অপূর্ব হোৱা নি ভালে, প্রথম খাইছে। এইটো কোনটো বেছি ভাল লাগে? এইটো খাইছে আমি, এইটো জ্বলাখন কমিলে হয় নাই? নাই মজা আছে, দুটাই ভাল লাগিছে। পিটিকাটো প্রথম খাইছে যে ভাল লাগিছে। বাইদেউ কেনেকুৱা লাগিছে খাই লওক, তাৰপিছত কথা দিয়াটো মজা আছে, এইটোও ভাল লাগিছে। সব লৈ লৈছোঁ, বগৰী আচাৰ, আমৰ আচাৰ, কচুৰ, এটা মানে যিটো বইল বনাইছিলোঁ সেইটো, এফালে যিটো পাতত দিছিলোঁ সেইটো, এফালে জলকীয়া ভোট জলকীয়া অকল তেলখিনি আছেগৈ সেইখিনি লৈছোঁ, দাল নিমখ অকণ লৈ লৈছোঁ, নিমখটো বেছি কিনা হ'ল, এফালে ল'লোঁ। খাওঁ কেনেকুৱানো হৈছে, পিটিকাটো মজা হৈছে, টেঙাও মজা হৈছে। আৰু এফালে মানে পাতল দিয়াটো আৰু এইটো খাই চাওঁ, ভাল হৈছে, মজা। কি খাবা তুমি? ভাত খাবা? খাবা এইটো জলকীয়া যিটো পাতত দিছোঁ সেইটো পিটিকা বনাই খাম। এতিয়া এনেকৈ ভাঙি লৈছোঁ, ভাঙি লৈ এনেকৈ সেনাই ল'ব, যদি নিমখ যদি নিমখটো কম হোৱা যেন লাগে তেতিয়াহ'লে একো নাই, এনেকৈ অকণমান লগাই দিব আৰু নুখুৱা নাই। আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব, আৰু ৰেচিপিটো এটা কেনেকুৱা পালে সেয়া জনাবলৈ নাপাহৰিব। তেন্তে আজিলৈ আহোঁ, সকলো ভালে থাকক, কুশলে থাকক, তাৰে কামনাই, বাই বাই।